Hey guys, welcome back to my channel Study with Dual. আজি আপোনাক মাজত লৈছো নতুন এটা ভিডিও নতুন এটা টপিকৰ ওপৰত। আজি ভিডিওটো হৈছে আপোনালোকক ইনফৰমেচন দিয়া কাৰণে। তো আপোনালোকক যদি আসাম পুলিছৰ অফলাইন মক টেষ্ট এক্সাম দিব বিচাৰে তেনেহলে আমাৰ টেলিগ্ৰাম তলত দিয়া ডিসক্রিপশন লিংকত টেলিগ্ৰাম লিংক দি আছে। তো তাতে জয়েন হৈ আপোনালোকে অফলাইন মক টেষ্ট এক্সাম দিব পাৰে। আমি এভৰি সানডে আপোনালোকৰ কাৰণে এইটো ৰুলছ ফলো কৰিছো। তো যদি আপুনি ভাল লাগে তো আপোনালোকে টেলিগ্ৰামত জয়েন হৈ এক্সাম দিব। তো আজির ভিডিও ইয়াতে সমাপ্ত করো।